হ্যালো ফ্রেন্ডস, মই দিলদার আৰু আপোনালোকে চাই আছে নাগৰি এণ্টাৰটেইনমেণ্ট। প্ৰথমতে মই সকলোকে ধন্যবাদ জনাইছোঁ, সকলোকে আমাৰ দিলছে একদম বহুত বহুত ধন্যবাদ জনাইছোঁ। আমাৰ চেনেলত খুব সোনকালে 5000 ছাবস্ক্রাইবাৰ সম্পূৰ্ণ হ'ল, গতিকে সকলোকে আকৌ এবাৰ আমাৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ। বন্ধুসকল, আজি আমি কথা পাতিম যে আপুনি স্কুলত পঢ়া সময়ত বা সৰুকালত বিদ্যালয়ত পঢ়া সময়ত আপুনি বদমাছি কৰিছিলনে, বা বদমাছি কৰাৰ ফলত শিক্ষকে আপোনাক শাস্তি দিছিলনে, বা কেনেকুৱা ধৰণৰ শাস্তি পাইছিল, আপুনি কথাবোৰ মনত পেলাব পাৰেনে, বা কথাবোৰে কেতিয়াবা আপোনাক আমনি কৰেনে। আজি আমি কথা পাতিম যে প্ৰযুক্তিবিদ্যাৰ ক্ষেত্ৰত উন্নত জাপানত বিদ্যালয়সমূহত কেনেকুৱা ধৰণৰ শাস্তি দিয়া হয়, ছাত্ৰ ছাত্ৰীবিলাকে বদমাছি কৰিলে, গণ্ডগোল কৰিলে কেনেকুৱা ধৰণৰ শাস্তি দিয়া হয়, আজি আপোনাক আপোনাৰ অতীতৰ কথাবোৰ মনত পেলাই দিম যে জাপানত ছাত্ৰ ছাত্ৰীসকলক কেনেকুৱা ধৰণৰ শাস্তি দিয়া হয়। বলক আৰম্ভ কৰোঁ আজিৰ আমাৰ এই ভিডিঅ'। নাম্বাৰ ওৱান, যদি কোনো ছাত্ৰই গণ্ডগোল কৰে তেতিয়াহ'লে ছাত্ৰজনক লৈ মহিলাৰ শ্ৰেণীকক্ষত থৈ দিয়া হয়, মহিলাৰ শ্ৰেণীকক্ষত থাকিবলৈ দিয়া হয়, যিটো বহুত বহুতেই লজ্জাজনক হয়। নাম্বাৰ টু, জাপানৰ বিদ্যালয়সমূহত চাফাই কাম কৰিবলৈ বা বিদ্যালয় চাফা কৰিবলৈ কোনো ধৰণৰ মানুহ নাই বা কোনো কৰ্মচাৰী নাই, বিদ্যালয় চাফা কৰাৰ দায়িত্ব ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীসকলৰ। নাম্বাৰ থ্ৰী, সময়ৰ মূল্য, আপুনি ক্লাছত কেতিয়াবা দেৰিকৈ গৈছেনে, যে ক্লাছ 10টা বজাৰ পৰা ষ্টাৰ্ট হৈছে আপুনি 10:15 গৈ পাইছে, বা আপুনি তেতিয়াহ'লে আপোনাক ছাৰসকলে কি শাস্তি দিছে। আমাৰ দেশত যেনেকৈ সৰু সুৰা শাস্তিৰে শেষ দিয়া হয়, জাপানত বহুত বহুত কঠোৰ শাস্তি দিয়া হয়, কাৰণ জাপানত মানুহে বহুত সময়ৰ মূল্য দিয়ে। নাম্বাৰ ফ'ৰ, মেকআপ, ছোৱালীসকলৰ বহুতেই প্ৰিয় মেকআপ। আমাৰ স্কুল কলেজৰ ছাত্ৰীসকলে, ছোৱালীসকলে মেকআপ নোহোৱাকৈ চাগে বিদ্যালয়ত নাযায়ে, মোক কোনো কামোৰ নিদিব, মই সঁচা কথাটো কৈছোঁ যে মেকআপ নোহোৱাকৈ কোনেও নাযায়। কিন্তু জাপানৰ ক্ষেত্ৰত, জাপানৰ বিদ্যালয়সমূহত মেকআপ লোৱাৰ ক্ষেত্ৰতো বাধ্যবাধকতা আছে। জাপানৰ বিদ্যালয়সমূহে বিদ্যালয় কৰ্তৃপক্ষই ছাত্ৰীসকলে মেকআপ লৈ বিদ্যালয়ত আহিব নোৱাৰিব, কাৰণ মেকআপ লৈ আহিলে ছাত্ৰীসকলে বা ছাত্ৰসকলে লিখা পঢ়াতকৈ সাজ পোছাকত বা মেকআপৰ ওপৰতে বেছি গুৰুত্ব দিব, গতিকে মেকআপৰ ক্ষেত্ৰতো নিষেধাজ্ঞা জাৰি কৰিছে। নাম্বাৰ ফাইভ, আত্মৰক্ষা, জাপানৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ আত্মৰক্ষাৰ কাৰণেও বেলেগকৈ প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা আছে। তেওঁলোকৰ বিদ্যালয়ৰ শ্ৰেণীৰ উপৰিও তেওঁলোকক আত্মৰক্ষাৰ কাৰণেও তেওঁলোকক এক বিশেষ প্ৰশিক্ষণ দিয়া হয়। নাম্বাৰ ছিক্স, প্ৰেম, হয়তো বহুতৰে আছে, বহুতৰে থাকে বিদ্যালয় কলেজ অৱস্থাত লাভ ষ্টৰী, হয়তো আপোনাৰো আছে বা বহুতৰে আছে। কিন্তু জাপানত যদি কোনো ছাত্ৰই প্ৰেম কৰে বা কোনো ছাত্ৰীয়ে প্ৰেম কৰে, তেতিয়াহ'লে তেওঁলোকক ইমানেই ভয়াৱহ শাস্তি দিয়া হয়, দুজনক ইমান ভয়াৱহ শাস্তি দিয়া হয় যাতে তেওঁলোকৰ এই শাস্তি দেখি ক্লাছত থকা অন্য ল'ৰা ছোৱালী বা ছাত্ৰ ছাত্ৰীয়ে প্ৰেম কৰাৰ কথা কেতিয়াও মনলৈ নানে। নাম্বাৰ ছেভেন, আচ্ছা, যদি আপুনি ক্লাছত থকা সময়ত বা আপোনাৰ কলেজত বা স্কুলত থকা সময়ত যদি কোনো ছাৰ এবচেণ্ট থাকে, তেতিয়াহ'লে আপুনি কি কৰিছে, নিশ্চয় ভালে পাইছে, সেইটো ক্লাছ অফ, অলপ আড্ডা, অলপমান সকলোৰে লগত মন খুলি খেল ধেমালি বা কথা বতৰা পাতিব পাৰিছে। জাপানত কিন্তু সেইদৰে সেই তেনেকুৱা কোনো ব্যৱস্থাই নাই। যদি এটা ক্লাছ অফ থাকে বা ছাৰ এবচেণ্ট থাকে, টিচাৰ এবচেণ্ট থাকে, তেতিয়াহ'লে ক্লাছৰে কোনোবা এজন ছাত্ৰই গৈ ক্লাছ ল'ব লাগে, শিক্ষকৰ কামখিনি ছাত্ৰ এজনে কৰিব লাগে। এনেকুৱা এক আজব নীতি নিয়ম, আজব বুলিয়েই কৈছোঁ মই, বহুত কঠোৰ নীতি নিয়ম থকাৰ কাৰণে কিজানি জাপান বহুত বহুত ক্ষেত্ৰত আগবাঢ়ি গৈছে। যদি ভিডিঅ'টো ভাল লাগে তেতিয়া লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব।